Hello guys, আজিৰ এই ভিডিঅ'টোত আপোনাক স্বাগতম জনাইছো फ्रेंड्स আজি আমি কথা পাতিম ওয়েবসাইটৰ বিষয়ে একচুয়ালি এটা ওয়েবসাইট বনাব হলে আমাৰ কি নলেজৰ প্ৰয়োজন আছে কিবা বিশেষ নলেজৰ কিবা প্ৰয়োজন আছে নেকি আমাৰ আৰু এটা ওয়েবসাইটৰ পৰা আমি কিমান টকা পৰ্যন্ত উপাৰ্জন কৰিব পাৰিম ইউটিউবৰ কম্পাৰিজনত বেছি নে কম আৰু এটা ওয়েবসাইট খুলিলে হেতু মেনেজ কৰিব হলে আপোনাৰ কিমান ঘণ্টা ডেইলি ইউটিলাইজ কৰিব লাগিব লগতে মই দা আসামিজ গায়ে আপোনাক কেনেদৰে এটা ওয়েবসাইট খোলাত সহায় কৰিব পাৰিম বা কেনেদৰে আপোনাক সাপোৰ্ট কৰিব পাৰিম এইবোৰৰ বিষয়ে একদম সবিশেষ তথ্য আপোনাক জনাবলৈ ওলাইছো সো গতিকে যদি আপুনি ইন্টাৰেষ্টেড আছে এই ভিডিঅটো স্কিপ নকৰিবলৈ একদম শেষলৈকে চাই থাকক নিশ্চয় কিবা এটা ভাল জানিব পাৰিব ভাল কিবা এটা নতুন শিকিব পাৰিব সো গাইস যদি আপোনালোকে মোক জানে নাইবা এই চেনেলত নতুন হৈছে মোৰ নাম আৰিফ আৰু আপোনালোকে চাই আছে আপোনালোকৰ এই চেনেল দা আসামিজ গায় এনেদৰে ইম্পৰ্টেন্ট আৰু গুৰুত্বপূৰ্ণ তথ্য লৈ পেলাই মই ভিডিঅ' আপোনাৰ ওচৰত আনিয়ে থাকো সো যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তে প্লিজ তলত ৰেড কালাৰ বটনত প্ৰেছ কৰি পেলাই সাবস্ক্ৰাইব কৰি দিয়ক আৰু সাইডত যোনটো কুলা ৰঙৰ ঘণ্টি আছে তাতো প্ৰেছ কৰি দিয়ক তেতিয়া আপুনি মোৰ ভিডিঅ'বোৰৰ নটিফিকেশন পাই থাকিব সবতছে সোনকালে বলক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰো फ्रेंड्स किबा स्पेशल कैटेगरी नॉलेजर प्रयोजन আছে নেকি আমাৰ এটা ওয়েবসাইট খুলিব হলে যেনেকুৱা কোডিং নাই বন্ধু আজিৰ যুগত এনেকুৱা একো কোডিংৰ বা স্পেশাল ক্যাটেগরি নলেজৰ প্ৰয়োজন নাই এটা ওয়েবসাইট খুলিবৰ কাৰণে জাস্ট আপোনাৰ যদি অলপ কাস্টমাইজেশনৰ সেন্স আছে তেন্তে আপুনি এটা ধুনিয়া আৰু এটা ভাল এটা ওয়েবসাইট ক্ৰিয়েট কৰি ল'ব পাৰিব বা ব্লগ এটা ক্ৰিয়েট কৰি ল'ব পাৰিব ডেইলি এটা ওয়েবসাইট মেনেজ কৰিব হলে আমাৰ কিমান সময় দিব লাগিব সব এটো আপোনাৰ ওপৰত ডিপেন্ড কৰিব আপুনি কেনেকুৱা ক্যাটেগৰিত এটা ওয়েবসাইট খুলিম বুলি ভাবি আছে বা খুলিছে আৰু আপুনি টাইপিং স্পিড কিমান আছে আপোনাৰ সো আৰ্টিকেল লিখোতে আপোনাৰ কিমান সময় লাগে যদি আপোনাৰ যোনটো ওয়েবসাইট আছে এটো ডেইলি পোষ্ট দিয়ে তেন্তে আপোনাৰ ডেইলি সময় দিব লাগিব যদি উইকলি আপুনি পোষ্ট দিয়ে তেন্তে উইকলি সময় দিব লাগিব এটো আপোনাৰ কমপ্লিটলি নিজৰ ওপৰত ডিপেন্ড কৰিব আৰু টাইপিং স্পিডটো অলপ মেটাৰ কৰে এতিয়া আহিলে ইনকামৰ কথা সো ইউটিউবৰ কম্পাৰিজনত ওয়েবসাইটৰ বহুত বেছি ইনকাম যদি আপুনি ইউটিউবৰ পৰা 100 টকা পায় সেম জায়গাতে আপুনি ওয়েবসাইটৰ পৰা 400 ৰ পৰা 500 টকা পাব এটো কেনেকে একদম সবিশেষ তথ্য লৈ পেলাই একদম ডিটেইলছত মই আপোনাক প্ৰুফ সহকাৰে ভিডিও সোনকালে আনি আছো সো এটো কাৰণে আপুনি প্লিজ সাবস্ক্ৰাইব কৰি পেলাই মোৰ চেনেলটো এক্টিভ থাকিব আপুনি এতিয়া এটা ওয়েবসাইট খুলিব হলে আমাৰ কিমান টকা ইনভেষ্টমেন্ট কৰাৰ প্ৰয়োজন আছে সব যদি আপুনি এটা সাধাৰণ ওয়েবসাইট এটা খুলিম বুলি ভাবি আছে তেন্তে আপোনাৰ জিৰো মানে 1 টকাও খৰচ কৰিব নালাগে আপোনাৰ শূন্য আপোনাৰ ইনভেষ্টমেন্ট হৈছে শূন্য সো গাইস আৰু যদি আপুনি এটা প্ৰফেশনাল ওয়েবসাইট একদম নিজৰ ডোমেইন লৈ পেলাই একদম ভালকে নিজৰ হোস্টিং লৈ পেলাই এটা ওয়েবসাইট খুলিম বুলি ভাবি আছে তেন্তে আপোনাৰ ম্যাক্সিমাম খৰচ হ'ব 1000 টকা সো কেনেকে খুলিব কি দৰে ইনভেষ্টমেন্ট কৰিব কোৰ পৰা ডোমেইন লব কেনেদৰে আপুনি ওয়েবসাইটটো কাস্টমাইজ কৰিব এইবোৰৰ বিষয়ে একদম যদি আপুনি ভাবে যে একদম এটাকে সিৰিজ ওয়াইজ মই ভিডিও বনাই যাও তেন্তে প্লিজ আপুনি তাৰ কাৰণে কমেন্ট কৰি পেলাই মোক জনাওক মই নিশ্চয় তাৰ বাবে এটা নতুন সিৰিজ ষ্টাৰ্ট কৰিম কিন্তু হেতু ডিপেন্ড কৰিব আপোনাৰ ইন্টাৰেষ্টৰ ওপৰত আপুনি যদি ইন্টাৰেষ্টেড হয় তে প্লিজ ভিডিওটো লাইক কৰি পেলাই তলত কমেন্ট কৰি দিব মই কমেন্ট আৰু লাইকৰ সংখ্যা চাই পেলাই এই ভিডিওটোৰ সিৰিজ আৰম্ভ কৰিম সো গাইস আশা কৰো আপোনালোকে ভিডিওটো ভাল পাইছে যদি পাইছে তেন্তে লাইকটো কৰিবই আৰু যিমান পাৰে এই ভিডিওটো শেয়াৰ কৰি দিয়ক কাৰণ কমেন্টৰ সংখ্যা বেছি হ'ব মই ভিডিওৰ সিৰিজো আৰম্ভ কৰিম ইমান সোনকালে সো গাইস আজি কাৰণে ইমানখিনি আছিল নেক্সট ভিডিওত আকৌ লগ পাম ভাল কিবা এটা টপিক লৈ পেলাই তেতিয়ালৈকে সুস্থ থাকক সুৰক্ষিত থাকক বাই বাই